আজি দেওবাৰ বন্ধৰ দিন সেয়ে মাক মই এযোৰ মেখেলা চাদৰত ষ্ট্ৰেঞ্চিল ডিজাইনত শেৱালি ফুল কৰিব শিকাই আছোঁ বহুদিনৰ পৰা মায়ে শিকিম বুলি কৈছিলে প্ৰথমতে ভগৱানৰ নাম লৈ ল'লে আৰু আৰম্ভ কৰিছে মাৰ শিকিবৰ কাৰণে মেখেলা চাদৰৰ মায়ে আনি থৈ দিয়ে মিক্স পাতৰ মেখেলা চাদৰৰ মায়ে পিন্ধি ভাল পায় মিক্স পাতৰ যিটো হেণ্ডমেড হয় সেইটো পিন্ধি মায়ে খুব আৰাম পায় আৰু সেয়ে আগতে মই মিক্স বাট কাপোৰত মাক ডিজাইন বনাই দিছোঁ এইযোৰ কাপোৰত মায়ে নিজেই ডিজাইন বনাই ল'ম বুলি কৈছিলে আৰু সেয়ে আজি মই মাক শিকাই দিলোঁ যিহেতু অইন দিনা মই সময় নাপাওঁ আজি শিকাইছোঁ মায়ে কৰি আছে আৰু মাৰ আগ্ৰহখিনি মোৰ খুব বেছি ভাল লাগে আজি কিন্তু মই মাক কৈ লৈছিলোঁ মই শিকাম মোৰ শিকোৱাত কোনো কথা নাই কিন্তু মোক ভিডিঅ' কৰিবলৈ দিব লাগিব আৰু মায়ে কিন্তু আজি ৰাজি হৈছে ভিডিঅ' কৰিবলৈকে দিছে সেইকাৰণেও মোৰ ভাল লাগিছে কেমেৰাটো মই লগাই লৈছোঁ আৰু আমি দুয়োটাই এনেকৈ কৰি আছোঁ দিনটো আজৰি হৈ পেলাই আৰু শেষলৈকে মাই কিমান ধুনীয়াকৈ কৰিলে আপোনালোকক দেখুৱাম আৰু একেবাৰে শেষত মেখেলা চাদৰৰ ভিডিঅ' আপোনালোকক দিম ইয়াত যে কালাৰটো ব্যৱহাৰ কৰা হৈছে সেই কালাৰটোৰ বিষয়ে প্ৰথমতে কৈ দিওঁ পিংক কালাৰটো হৈছে পাৰ্ল কালাৰ আৰু যিটো মই গ্ৰীণ কালাৰ ব্যৱহাৰ কৰিছোঁ সেইটো হৈছে স্পাৰ্কলিং গ্ৰীণ গ্ৰীণ কালাৰ স্পাৰ্কলিং গ্ৰীণ কালাৰটো খুব ধুনীয়া এটা গ্ৰীণ কালাৰ আৰু পাৰ্লৰ যিটো পিংক কালাৰ সেইটো খুব ধুনীয়া যিহেতু পাৰ্পল লাইট পাৰপল কালাৰৰ মেখেলা চাদৰ সেয়ে খুব ধুনীয়া লাগিছে এই দুইটা ৰঙত আপোনালোকে ওচৰৰ পৰা চালে গম পাব মই যিহেতু শিকাই আছোঁ সেইকাৰণে মই আপোনালোকক এতিয়া ওচৰৰ পৰা দেখুৱাব পৰা নাই ইয়াৰ পিছত মই দেখুৱাই দিম এইখিনি এই ব'ৰ্ডখন হৈ যোৱাৰ পিছত মই নিজে যিহেতু কৰিব তেতিয়া মই আপোনালোকক ওচৰৰ পৰা দেখুৱাই দিম এইখিনিতে আপোনালোকক জনাই থওঁ যিসকলে নতুনকৈ চাই আছে আপোনালোকে মোৰ যদি ফেচবুকত চাই আছে তেনেহ'লে ফেচবুক পেজটো ফ'ল' কৰি দিব আৰু যিসকলে ইউটিউবত চাই আছে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে মই আৰু এটা কথা আপোনালোকক জনাওঁ মই অনলাইন অফলাইন প্ৰশিক্ষণ দিওঁ যিসকলৰ ঘৰ দূৰত আমাৰ ইয়ালৈকে আহিব নোৱাৰে তেওঁলোকে অনলাইনো প্ৰশিক্ষণ ল'ব পাৰে ভিডিঅ'বিলাক মই দিয়ে থাকোঁ অনলাইন খুব ধুনীয়া কাম কৰি আছে বহুতে মই দিম এতিয়া বহুতেই শিকি আছে সেইবিলাকো বাৰু মই দিম পিছলৈ মই সময় পোৱা নাই কাৰণে দিব পৰা নাই এয়া চাওকচোন এখন ব'ৰ্ড হৈ গ'ল এতিয়া দ্বিতীয়খন ব'ৰ্ডৰ কাম মায়ে কৰিছে আৰু মই এনেকুৱা ধৰণৰ ডিজাইনৰ ষ্ট্ৰেঞ্চিল পেপাৰবিলাক মই আপোনালোকক আপোনালোকে বিচাৰিলে মই দিবলৈ পাৰিম সেইটো মই ৰাখি থওঁ বনাই থাকোঁ সেইটোও জনালোঁ যিসকলে শিকিবৰ কাৰণে ইচ্ছা আছে শিকিব পাৰে আৰু যিসকলে ষ্ট্ৰেঞ্চিল পেপাৰটো ল'ব বিচাৰে তেওঁলোকেও ল'ব পাৰিব এতিয়া মই দুই নম্বৰ ব'ৰ্ডখন কৰি আছে যিটো গ্ৰীণ কালাৰ লৈছে আকৌ এবাৰ কৈছোঁ এইটো হৈছে স্পাৰ্কলিং পাৰ্ল কালাৰ খুব ধুনীয়া এটা গ্ৰীণ কালাৰ শেৱালি ফুলৰ পাতৰ কালাৰটোৱে আহিছে কিন্তু ফুলকেইটা মই হোৱাইট দিব নোৱাৰিলোঁ কাৰণ কাপোৰৰ ৰংটো একেবাৰে পাতল হয় সেইকাৰণে পিংক দিলোঁ মায়ে ক'লে পিংক দিলেও হ'ব বুলি কিন্তু মায়ে প্ৰথমতে হোৱাইটেই দিবলৈ বিচাৰিছিলে মই মাক দে বুজাই দিলোঁ যে হোৱাইট কালাৰটো কোনো কাৰণতে নহ'ব বুলি কাৰণ কাপোৰটো বহুত বেছি লাইট হয় এয়া চাওকচোন মায়ে কিমান ফাষ্ট কাম কৰিছে মাক কামবিলাক খুব বেছি ভালকৈ কৰে খুব পৰিপাটিকৈ কৰে ভাল লাগে সেইকাৰণে আৰু আপোনালোকে আগে পিছেও দেখিছে মই নথকা দিনকেইটাত মায়ে নিজে নিজে কিছুমান কাম কৰি থাকে আৰু যিহেতু প্ৰশিক্ষণ ঘৰত চলি থাকে মায়ে চাই থাকে চাই চাইও বহুত কাম মায়ে শিকিয়েই গৈছে আৰু আজি মাক এই শেৱালি ফুলৰ ডিজাইনটো মেখেলা চাদত মই শিকাই দিলোঁ আৰু মায়ে এই মেখেলা চাদৰযোৰ নিজে কৰি ল'ব কৰাৰ পিছত ভিডিঅ'টো আপোনালোকক দেখুৱাম মাৰ মুখখন দেখিলেই গম পোৱা যায় কিমান বেছি মাৰ ভাল লাগিছে সেয়ে মোৰো বহুত বেছি ভাল লাগে মাক যদি মই এনেকৈ সুখী কৰি ৰাখিব পাৰোঁ আজিলৈ ইমানেই ধন্যবাদ